টিভি তোলাবলৈ ভূপেন বৰাক গালি পাৰে অখিল লুৰিনে এনেকুৱা প্ৰৱণতা হ'ব নালাগে যে টিভি তোলাবৰ কাৰণে ভূপেন বৰাক গালি নাপাৰিলে টিভি তোলাই অখিল লুৰিন মুখ গালি নাপাৰিলে তেওঁ ওলাবলৈ নাপাব টিভি তোলাবলৈ হকে বিহকে ভূপেন বৰাক সমালোচনা অখিল লুৰিনৰ রাজ্যৰ এই দুই আঞ্চলিক দলৰ সভাপতি অখিল গগৈ আৰু লুৰিন জ্যোতি গগৈৰ বিৰুদ্ধে নাম নোলোৱাকৈ সৰব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ একলা চলো নীতিক এদিন পূৰ্বে তীব্ৰ কটাক্ষ কৰিছিল ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ আৰু জাতীয় পৰিষদৰ সভাপতি লুৰিন জ্যোতি গগৈয়ে বাস্তৱ যাতে উপলব্ধি কৰে একৈশৰ ভুলৰ পুনৰাবৃত্তি যাতে নহয় আমি গোটেইবিলাকে যেতিয়া ইলেকশ্যন খেলোতে ৰাইজৰ যিটো আমি সঁহাৰি লাভ কৰিছিলোঁ সেইটোকে একমাত্ৰ কংগ্ৰেছৰ প্ৰতি মানুহৰ সমৰ্থন বুলি ধৰি লয় তেতিয়াহ'লে তেখেতসকলে মূৰ্খৰ স্বৰ্গত বসবাস কৰা হ'ব লোকসভা নিৰ্বাচনৰ পিছত হঠাৎ দৰ্প হৈছে অহংকাৰ হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অকণমান ভাল ফলাফল হোৱাৰ লগে লগে মাটিত ভৰি নিদিয়া হৈছে ভূপেন বৰাই কি কাৰণে উভত গুৰে নাচিছে সেইটো কথাটো মই নাজানো বিৰোধীৰ ঐক্যবদ্ধ প্ৰচেষ্টাত অসমত সম্ভৱ হৈছিল তিনিখন আসনত কংগ্ৰেছৰ জয়লাভ অখিল গগৈৰ অভিযোগ সেই বিজয় এতিয়া কংগ্ৰেছৰ একক প্ৰচেষ্টা বুলি ভাবিব ধৰিছে ভূপেন বৰাই অখিল গগৈয়ে চূড়ান্ত উপহাস কৰি কংগ্ৰেছক কৰিলে কটাক্ষ তেখেতসকলে মূৰ্খৰ স্বৰ্গত বসবাস কৰা হ'ব মূৰ্খৰ স্বৰ্গত বাস কৰিছে কংগ্ৰেছে আমি গোটেইবিলাকে যেতিয়া ইলেকশ্যন খেলোতে ৰাইজৰ যিটো আমি সঁহাৰি লাভ কৰিছিলোঁ সেইটোকে একমাত্ৰ কংগ্ৰেছৰ প্ৰতি মানুহৰ সমৰ্থন বুলি ধৰি লয় তেতিয়াহ'লে তেখেতসকলে মূৰ্খৰ স্বৰ্গত বসবাস কৰা হ'ব পিছে ভূপেন বৰাই একেবুখে অখিল লুৰিনৰ সমালোচনাক কটাক্ষ কৰি কৈছিল আই ডোণ্ট কেয়াৰ তাৰ পিছতে আকৌ অখিল লুৰিনক আক্ৰমণ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ টিভিত ওলাবলৈ ভূপেন বৰাক গালি পাৰে অখিল লুৰিনে যদি ভূপেন বৰাক সমালোচনা নকৰে তে টিভিত নুলিয়ায় গতিকে কোনোবাই এনেকৈ ভাবি ল'ব নালাগে যে মই আজি ওলাব লাগিব ভূপেন বৰাক আৰু কংগ্ৰেছক গালি পাৰিবলৈ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ লক্ষ্য লোৱা ভূপেন বৰাৰ সকিয়নী অখিল লুৰিনক মিত্ৰতাৰ ধৰ্ম কি অখিল লুৰিনে শিকাব নালাগে কংগ্ৰেছক অখিল লুৰিনতকৈ কংগ্ৰেছে ভালদৰে জানে মিত্ৰতাৰ ধৰ্ম আৰু আমাৰ বন্ধুসকলেও বুজি পালে ভাল হয় নাম নোলোৱাকৈ অখিল লুৰিনলৈ বাক্যবান প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ সংগঠন নকৰিম নেকি কংগ্ৰেছ কৰ্মীসকলক কম নেকি তোমালোকে বহি থাকা ভূপেন বৰাই নহয় কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰেও সমালোচনা কৰিবলৈ নেৰিলে অখিল গগৈ মাননীয় অখিল গগৈ ডাঙৰীয়াই সংবাদ মাধ্যমত যেনেকৈ কথা বাৰ্তাবোৰ কৈছে অখিল গগৈৰ কথা আৰু কামত সুখী নহয় কংগ্ৰেছ দল এই কথা বাৰ্তাবোৰত কংগ্ৰেছ পৰিয়াল কিন্তু সুখী নহয় অখিল গগৈয়ে অলপ বেছি কথা কৈ আছে তেখেতে অকণমান বেছি কোৱা যেন অনুভৱ কৰিছে প্ৰতিজন কংগ্ৰেছ কৰ্মীক অখিলক সমালোচনা কৰাৰ লগতে কংগ্ৰেছ দল অনাগত দিনত অধিক শক্তিশালী হ'ব বুলি ক'লে জাকিৰ হুছেইন ছিকদাৰে ইপিনে ৰাজ্যত পূৰ্বতকৈ কংগ্ৰেছ অধিক শক্তিশালী মজবুত হোৱা বুলি দাবী ভূপেন বৰাৰ সেই দলটো আৰু অধিক শক্তিশালী কৰিবলৈ কৰ্ণাটক তেলেংগানাৰ আৰ্হি ল'ব প্ৰদেশ কংগ্ৰেছে লোকসভা নিৰ্বাচনৰ পিছতে কংগ্ৰেছ দলে ক'বলৈ এৰিছে বিৰোধী ঐক্যৰ কথা 15 দলীয় বিৰোধী ঐক্য ইতিমধ্যে ভংগ বুলিও ঘোষণা কৰিছিল ভূপেন বৰাই 26ৰ নিৰ্বাচনলৈ ইণ্ডি এলায়েন্স ৰূপে বিৰোধী ঐক্য হৈ থাকিব বুলি কৈছিল ভূপেন বৰাই কিন্তু দিন যোৱাৰ লগে লগে ভূপেন বৰাৰ মুখৰ পৰা অন্তৰ্ধান হ'বলৈ ধৰিছে বিৰোধী একতাৰ কথা লক্ষণীয় হ'ব আগন্তুক দিনত অখিল লুৰিনে কিমান দিনলৈ থাকিব কংগ্ৰেছৰ লগত কেমেৰাত প্ৰভাসৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট